নমস্কাৰ পিংকু ব্লগলৈ স্বাগতম। মই উপস্থিত হৈছোঁ মায়ঙৰ গংগা মন্দিৰ। বহুত মানুহ উপস্থিত হৈছে আজি বৰ্তমান বিষয়ৰ লগতে যিটো গংগা মন্দিৰ আছে তেওঁলোকৰ পূৰ্বপুৰুষৰ গংগা মন্দিৰত সেই ফাকুৱা উৎসৱ মানে পাতি আহিছে। কিমান মানুহ উপস্থিত হৈছে আপোনালোকে দেখি আছে, চবে তালে তালে নাচি আছে, দেখি আছে গংগা মন্দিৰৰ ফাকুৱা উৎসৱৰ দৃশ্য। আজি দ্বিতীয় দিনাখন বহুত মানুহ আহি উপস্থিত হৈছেহি মিনাবজাৰৰ ভিতৰত। কিমান মানুহ বৰদোৱা যেনেদৰে আপোনাৰ মানে দলুৎসৱ পাতি লগতে আন্দা মেলা আৰু মিনাবজাৰ ন কেতিয়াৰপৰা হৈ আছে গংগা মন্দিৰ কালিৰপৰা হ'লা মানে যি ফাকুৱাৰ কাৰণে গংগা মন্দিৰত মানে প্ৰতি বছৰে পাতি আহিছে। আৰু অভিনেত্ৰী বৰ্ষাৰণী বিষয়ে লোকে ইয়াৰ মানে নিয়ম নীতিবোৰ কৰি আহিছে মিনা বজাৰত। বিশেষকৈ আপোনাৰ চকৰিত কি ধুনীয়া এটা পৰিৱেশ, শান্তিময় পৰিৱেশ, যিমান লোক আহিছে নিজৰ মানে আনন্দ উপভোগ কৰিছে, কোনোবাই চকৰি দেখিছে, কোনোবাই ওলোৱা মিঠাই সোৱাদ লৈছে, পৰিৱেশটো চাই বৰ ভাল লাগে। আপোনালোকে আহিব গংগা মন্দিৰৰ যি এই মানে ফাকুৱা উৎসৱৰ যি পৰিৱেশ পৰিৱেশ উপভোগ কৰিবহি। নিজে নাহিলে এই পৰিৱেশৰ বিষয়ে আপোনালোকে গম নাপাব, কাৰণ যেতিয়া নিজে উপভোগ কৰে তেতিয়াহে গম পায় যে চাগে পৰিৱেশটো কি ভাল লাগে। লগতে আপোনাৰ গৰঙা বিলো আছে, তাৰপৰা আৰু ধুনীয়া বতাহ এটা আহি থাকে। আৰু আহোঁতেতো কাষতে পবিতৰা এখন আছে, পবিতৰা অভয়াৰণ্য, তাতো আপোনালোকে এশিঙীয়া গৰু চাই আহিব পাৰিব, বনৰীয়া ম'হ, বনৰীয়া গাহৰি আদি কৰি চব চাই আহিব পাৰিব। লগতে আহিব গংগা মন্দিৰৰ এই দৃশ্য উপভোগ আৰু দুদিন আছে, আহিব আপোনালোকে চাবহি। আৰু ধুনীয়া পৰিৱেশ এটা গঢ়ি তুলে প্ৰতি বছৰে ফাকুৱা মানে এই গংগা মন্দিৰৰ কাষতে কিপিনে ফাকুৱা উৎসৱ চলি থাকে, সেইপিনে মিনা বজাৰ যি মানে আনন্দ মেলা মিনা বজাৰ বুলিয়ে কোৱা হয়, তেওঁলোকে ইয়াত সকলো লোক আহি নিজ উপভোগ কৰেহি। বহুত মানুহ আহে নিজৰ মানে য'ত যেনেকৈ খেলিব লাগে বা য'ত উপভোগ কৰিব লাগে তেওঁলোকে উপভোগ কৰে। কেশৱ দাস তোমাক ৰমেন্দ্ৰ মণ্ডলে বিচাৰিলে তেওঁক লগ যায় কেশৱ কেশৱ আৰু ধৰ্মেন্দ্ৰ মণ্ডলে বিচাৰি লৈ আছে
আছে বজাৰ সকলো আপোনাৰ